যে মোৰ ভণ্টিজনী বয়স 15 বছৰ, তেওঁ আমাৰ মাজদিয়া হাইস্কুল খেলপথাৰত বা এনজিঅ'ৰ উদ্যোগত ফাংচন চাবলৈ গৈছিল। তাৰে পৰা আহোঁতে ৰাতি মোটামুটি আনুমানিক 11টামান বজাত মেহেৰ নামৰ ল'ৰা এজনে তেওঁৰ মুখত এচিড আক্ৰমণ কৰে আৰু তেওঁ ফাংচন চাবলৈ যোৱাতে পোৱাতে ল'ৰাজনে তেওঁক ভাবুকি দিছিল যে তই অহাৰ সময়ত তোক কিবা বেলেগ ব্যৱস্থা কৰিম, তোক মাৰি পেলাম, এনেকুৱাকৈ তেওঁক ভাবুকি দিছিল। সেয়েহে আমি উচিত তদন্ত চাওঁ যে এনেকুৱা যাতে বেলেগৰ লগত এনেকুৱা ঘটনা নহয়, সেইকাৰণে দোষীক সাব্যস্ত কৰি তেওঁক উচিত শাস্তি দিব লাগে। এয়া আপোনালোকৰ যত্নৰ প্ৰাৰ্থনা।